offer. Manu high secondary pass kori, degree pass kori, kabar duare duare grade 3, grade 4 sakori bisharat koi. If we can properly skill a person, then our bhitorote, ami ahomot ekhon notun asoni ani asu, jot ami 2 lakh jubok juboti kormo hongsthaponor babe ami যিখন হর্টিকালচাৰ ফার্ম কৰিব দ্যাট উইল বি ডেফিনেটলি ৱৰ্থ অফ ইট এনে 1 লাখ টকা দিলেতো মোবাইল কিনি লব লগে লাগে সো সেই কাৰণে আমি খুব সিরিয়াস স্কিম এটা 2 লাখ লড়া ছলে কর্মসংস্থাপন দিয়াৰ বাবে আমি খুব ভাল স্কিম এটা কৰিব খৈছো আজি হৈ আছো স্কিলিং ইজ ভেরি ভেরি ইম্পর্টেন্ট আমাৰ বহুতে নাজানে মঙ্গলদৈত আমি ইন্ডিয়াৰ আই থিংক ফোর্থ অর থার্ড স্কিল ইউনিভার্সিটি আমি কৰি আছো ইয়াৰ We're spending 1,000 crores only for skill university and its ecosystem. Iman bhal eta activity hoba je 10,000 lora swali eta porhibo paribo with different kind of skill. Aru university levelot kono bai skill aru skiller related knowledge lower pisot. Teor karne job is not a important. Job will be there will be hundreds of offer. মানুহে হায়ার সেকেন্ডারি পাস করি ডিগ্রি পাস করি কাবার দুয়ারে দুয়ারে গ্রেড 3 গ্রেড 4 চাকরি বিচারাত কই ইফ উই ক্যান প্রপারলি স্কিল এ পারসন দেন হি ইজ ওয়ার্থ ইনক্রিজ লাইক এনিথিং মানুহৰ মনত বিশ্বাস নাই হব হয় জানো বা যেতিয়া দেখে তেতিয়া মানুহে ভাল পায় যে এইটো হয় সো আজি আমি অসমৰ মানুহৰ এটা মানসিকতা সলনিৰ বাবে এই স্কিল যাত্ৰা ধৰণৰ আমি ইনোভেশ্যনবিলাক আৰম্ভ কৰিছোঁ কেইদিনমান পিছত এতিয়া আমাৰ বৰপেটা ইফ আই ডু নট ইফ আই এম কালেক্ট কাৰে মেমৰাইজিং দ্য নেম অফ দ্য ইয়থ খুব সম্ভৱ ৰমেন বুলি কৈছিলে ধৰি লৈছোঁ মোৰ ভুল হ'লে অলপমান মই ভিডিঅ'টো ঠিক নাছিলে ৰমেনে কৈছিল যে মই মৌ পালনৰ প্ৰশিক্ষণ ল'ম তাৰপিছত আপুনি আমাক সহায় কৰিব সো আমি কেইদিনমানৰ ভিতৰতে আমি অসমত এখন নতুন আঁচনি আনি আছোঁ য'ত আমি 2 লাখ যুৱক যুৱতীক কৰ্মসংস্থাপনৰ বাবে আমি এইটোতো পলিটিকেলি বিলাই দিব সেইটো নহয় এইবাৰ আমি কৈছোঁ কি যে ৰহাৰ ফিচাৰী কলেজত পঢ়া ষ্টুডেণ্টখিনিক পাউটখিনিক আমি বেলেগ কৰি লোন দিম আই টি আই পাছ কৰা ল'ৰাখিনিক আমি বেলেগ কৰি লোন দিম লোন মিনছ গ্ৰান্ট তাতে লোনৰ কম্পনেণ্টো অলপ থাকিব ইঞ্জিনিয়াৰিং পাছ কৰা ল'ৰা চৰকাৰী চাকৰি নকৰাখিনিক আমি বেলেগ কৰি দিম চ' এইবাৰ আমি যিটো নতুন স্কীম আনি আছোঁ মেবি বাই নেক্সট মান্থ উই আৰ গয়িং টু এনাউন্স আমি বহুত ল'ৰা ছোৱালীক আত্মসংস্থাপন আৰু থিমেটিক ফিচাৰী পাছ কৰা ল'ৰা এজনক যদি আমি আজি 5 লাখ টকা দিওঁ তেওঁ যদি এটা ফিচাৰী কৰে আৰু অলপ পইচা বেংকৰ পৰা লৈ তেওঁ যিটো ফিচাৰী কৰিব তাৰ প্ৰডাকশ্যনটো ডেফিনেটলি বেছি হ'ব আন এজনক বিকজ হি ইজ এ স্কিল মেন পাৱাৰ এটা ইঞ্জিনিয়াৰিং এটা যদি আমি এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা ল'ৰা এজনক যোনে চাকৰি পোৱা নাই বা চাকৰিৰ ইচ্ছা নাই তেওঁক যদি আমি 10 লাখ লোন দিওঁ বা গ্ৰান্ট দিওঁ তেওঁ যিখন হৰ্টিকালচাৰ ফাৰ্ম কৰিব দেট উইল বি ডেফিনেটলি ৱৰ্থ অফ ইট এনে 1 লাখ টকা দিলেতো মোবাইল কিনি ল'ব লগে লাগে চ' সেইকাৰণে আমি খুব ছিৰিয়াছ স্কীম এটা 2 লাখ ল'ৰা ছোৱালীক কৰ্মসংস্থাপন দিয়াৰ বাবে আমি খুব ভাল স্কীম এটা কৰিব খুজিছোঁ আজি যি 5,750টা যুৱক যুৱতীয়ে এই স্কিল ট্ৰেইনিং লৈছে ইউ কেন ৱৰ্ক উইথ ছামবডি যেনেকৈ আজি আমাৰ ইয়াতে মই আগতে ক'লোঁ যে কনষ্ট্ৰাকশ্যন মেকানিজিমৰ ওপৰত তেওঁলোকে কাম কৰি আছে বা শিকিব খুজিছে চুইং ষ্টেটাৰৰ লগত চ' ডেফিনেটলি দে কেন ৱৰ্ক আণ্ডাৰ চাম কোম্পেনী কিন্তু যিগৰাকী মৌ মাখি পালনৰ প্ৰশিক্ষণ লৈছে তেওঁতো ক'তো গৈ কাম কৰিব নোৱাৰে তেওঁ নিজে এজন উদ্যোগী হ'ব লাগিব সেই ক্ষেত্ৰত আমি তেখেতসকলকো সহায় কৰাৰ ব্যৱস্থা কৰিম মই পুনৰ এবাৰ স্কিল ডেভেলপমেণ্ট ASDMA আৰু আমাৰ অসম চৰকাৰৰ দক্ষতা বিকাশ বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আমাৰ গোটেই টীমটোক মই ধন্যবাদ জনাইছোঁ মই ভাবোঁ যে ভাৰত চৰকাৰেও স্কিলৰ 4.0 আৰম্ভ কৰিছে আমি তাৰ লগত আমাৰ প্ৰগ্ৰেমটো ডাফটেইল কৰিব পাৰিম আৰু আমি কভাৰেজ আনিব পাৰিম আৰু এটা বিশেষকৈ আমি নতুন কাম হাতত লৈছোঁ টাটা টেকন'লজিৰ লগত লগ লাগি
অসমৰ আইটিআই বিলাক আমি খুব আধুনিক কৰিব খুজিছোঁ, যোনে ইণ্ডাষ্ট্ৰি 4.0 লগত তেওঁলোকে যাতে কাম কৰিব পাৰে। তাৰমানে আমি তেওঁলোকক অগমেণ্টেল ৰিয়েলিটি, ভাৰ্চুৱেল ৰিয়েলিটি, আৰ্টিফিচিয়েল লাৰ্ণিং, এই মেচিন লাৰ্ণিং, এইবিলাকৰ ওপৰত আমি তেওঁলোকক প্ৰশিক্ষণ দিম। উই আৰ গোয়িং টু ইনভেষ্ট অলমষ্ট 3,000 crores অফ ৰুপিজ টুগেডাৰ উইথ টাটা টেকন'লজি। 7খন ITI ইতিমধ্যে প্ৰস্তুত হৈছে, এই বছৰতে আমি আৰম্ভ কৰিম, আৰু ট'টেল আমি 70খন ITI আৰু পলিটেকনিকত আমি আপগ্ৰেড কৰিব খুজিছোঁ, যাতে ইণ্ডাষ্ট্ৰি 4.0 ই এটা খুব ভাল ৱৰ্কমেন ছাপ্লায়াৰ, এটা যাতে নোডেল চেণ্টাৰ হ'ব পাৰে। লট অফ এক্টিভিটি হেজ বিন ষ্টাৰ্টেড ইন আসাম, আৰু মই ভাবোঁ যে অসমত এই গোটেই কামবিলাক হ'লে আমাৰ মানুহৰ মানসিকতাৰো পৰিৱৰ্তন হ'ব, কৰ্মসংস্থাপনো পাব, এণ্ড লট অফ প্ৰব্লেম অফ আনএমপ্লয়মেণ্ট উইল বি ৰিজলভ, মই আশা কৰোঁ। পুনৰ এবাৰ আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ।